জন্মলগ্নৰে পৰা নতুনত্ব আৰু ভিন্ন বিষয়বস্তুৰ সম্পৰীক্ষাৰে দৰ্শকৰ মনোৰঞ্জনৰ বাবে প্ৰচেষ্টা চলাই অহা ৰং চেনেলে এইবাৰ সাজু হৈছে সঁচা কাহিনীৰ পটভূমিৰে ধাৰাবাহিক নিৰ্মাণ কৰি দৰ্শকৰ মৰম আৰু সঁহাৰি লাভ কৰাৰ। ব্ৰাইটিছ এণ্টাৰটেইনমেণ্টছ প্ৰাইভেট লিমিটেডৰ পৰিচালন সঞ্চালিকা ৰিণিকী ভূঞা শৰ্মাৰ কাহিনী সংকল্পনাৰ ৰাজীৱ বৰঠাকুৰৰ পৰিচালনাৰে ফুট গধূলিত দৰ্শকে দেখিবলৈ পাব এগৰাকী নাৰীৰ জীৱন সংগ্ৰামৰ এক জীয়া কাহিনী। সৌৰভ চহৰীয়াই চিত্ৰনাট্য আৰু সংলাপ ৰচনা কৰা ধাৰাবাহিকখনত বহু বিশিষ্ট অভিনেতা অভিনেত্ৰীৰ সমাহাৰ ঘটিছে। পূৰৱী শৰ্মা, দেৱজিৎ হাজৰিকা, ৰাজীৱ গোস্বামী, নয়ন নিৰ্বাণ, জুৰি শৰ্মা, সিদ্ধান্ত কলিতা, সুনীতা কৌশিক, দেৱাশীষ বৰঠাকুৰ, স্নিগ্ধা গগৈ, ভায়লিনা, নবীন দেউৰী আৰু বহুতো ন পুৰণি অভিনেতা অভিনেত্ৰীয়ে শুৱনি কৰিব ৰঙৰ পৰ্দা। মই জানো সঁচাকৈ মুক্ত বিসংগী। জেৰিফা আৰু কমলাই খুব সুন্দৰকৈ ৰূপসজ্জা কৰা ধাৰাবাহিকখনত প্ৰথমবাৰৰ বাবে সাজসজ্জাৰ যোগান ধৰিছে অনামিকা ডেকা আৰু কৃষ্ণাক্ষী বৰাই। যোৰহাট, গুৱাহাটীৰ বিভিন্ন ঠাইত দৃশ্য গ্ৰহণ হোৱা ধাৰাবাহিকখনৰ প্ৰতিটো দৃশ্য কেমেৰাৰে সুন্দৰকৈ ধৰি ৰাখিছে তাপস দেৱে, আৰু সহকাৰী হিচাপে আছে মুনীন্দ্ৰ কলিতা। নিখিল নাথে দৃশ্য সজ্জা কৰা ধাৰাবাহিকখনত গ্ৰাফিক্সৰ কাম কৰিছে ৰাকেশ বৰ্মন আৰু হিমাদ্ৰী শেখৰে। দীপজ্যোতি দাসে সম্পাদনা কৰা এই ধাৰাবাহিকখনৰ পুনৰ শব্দগ্ৰহণ ধ্ৰুৱজ্যোতি ধীৰাজ আৰু পংকজৰ। সত্য ঘটনাৰ আলমত নিৰ্মিত ধাৰাবাহিক ফুট গধূলি উপভোগ কৰিবলৈ পাব আজি নিশা 8:30 বজাৰ পৰা প্ৰতি সোমবাৰৰ পৰা শনিবাৰলৈ। প্ৰেম, ভালপোৱা, জেদ, স্বাভিমান, সাহস আৰু সংগ্ৰামৰ এক কঠিন পৰিস্থিতিৰ মাজেৰেও সত্যৰ পথত চলি জীৱনক এক গতি প্ৰদান কৰা এগৰাকী নাৰীৰ জীৱনৰ প্ৰতিচ্ছবি ফুট গধূলিয়েও দৰ্শকৰ মৰম আৰু সঁহাৰি লাভ কৰিব বুলি পৰিচালকৰ লগতে ৰঙৰ সমূহ পৰিয়ালবৰ্গ আশাবাদী। ব্যুৰো ৰিপৰ্ট, নিউজ লাইভ। তুলসীর ফুট গো ধুলি।